স্বাস্থ্য বিভাগত বৃহৎ নিযুক্তি। 30 আগষ্টৰ ভিতৰত ৰাজ্যত স্থাপন হ'ব 25খনকৈ নতুন মডেল হস্পিটেল। নতুন হস্পিটেলৰ বাবে ষ্টাফ নাৰ্চ নিযুক্তি স্বাস্থ্য বিভাগৰ। মডেল হস্পিটেলৰ বাবে নিযুক্তি চতুৰ্থ বৰ্গৰ কৰ্মচাৰী। শনিবাৰে 1000ৰো অধিক NHM প্ৰশিক্ষণৰত যুৱক যুৱতীক নিযুক্তি পত্ৰ প্ৰদান কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বকৰ্মাই। অহা 30 আগষ্টৰ ভিতৰত ৰাজ্যত নতুনকৈ স্থাপন হ'ব লগা 25খনকৈ মডেল হস্পিটেলত চিকিৎসা সেৱা আগবঢ়াব শনিবাৰে নিযুক্তি পত্ৰ পোৱা এইসকল নতুন চিকিৎসাকৰ্মীয়ে। বহুদিনৰ পৰা সংবাদ মাধ্যমতো ওলাই আছিল যে অসমৰ মডেল হস্পিটেলবিলাকত চিভিল কনষ্ট্ৰাকশ্যন হৈছে কিন্তু হস্পিটেলবিলাক খোলা হোৱা নাই। এছেম্বলিটো এই বিষয়ে প্ৰশ্ন উঠিছিল, তেতিয়া আমি কৈছিলোঁ যে 15ৰ পৰা 30 আগষ্টৰ ভিতৰত নিৰ্মাণ কমপ্লিট হৈ থকা মডেল হস্পিটেলবিলাকত আমি নিযুক্তি দিম। তাৰ পৰিপ্ৰেক্ষিতত বিত্ত বিভাগে আমাৰ বাবে নতুন পদ সৃষ্টি কৰিছিলে আৰু আজি আমি 25খনৰ জাগাত 46খন হস্পিটেলৰ নাৰ্চ গ্ৰেড ফ'ৰ আদি আমি নিযুক্তি দিছোঁ। ৰাজ্য চৰকাৰে গ্ৰেড ফ'ৰ নিযুক্তি বন্ধ কৰা নাই বুলি উল্লেখ কৰি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বকৰ্মাই কয় যে প্ৰতিশ্ৰুতি অনুসৰি ৰাজ্য চৰকাৰে প্ৰতিটো সমষ্টিতে এখনকৈ মডেল হস্পিটেল নিৰ্মাণ কৰিব আৰু এই মডেল হস্পিটেলৰ চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে অহা 2-4 দিনত পুনৰ বিজ্ঞাপন প্ৰকাশ কৰা হ'ব। আজি আমি এটা বাৰ্তা দিছোঁ যে বহুদিনৰ পৰা অসমৰ কিছু বাতৰি কাকত টিভিত ওলাই আছিলে যে গ্ৰেড ফ'ৰ নিযুক্তি চৰকাৰে বন্ধ কৰি থৈছে, কিন্তু আজি আপোনালোকে দেখিছে যে আমি ইয়াতে প্ৰায় 300গৰাকী গ্ৰেড ফ'ৰ আমি নিযুক্তি দিছোঁ আৰু অহা 3-4 দিনৰ ভিতৰত এনেকুৱা আৰু এডভাৰ্টাইজ ওলাব। গ্ৰেড ফ'ৰৰ নিযুক্তিৰ বন্ধৰ যিটো এটা বাতৰি ওলাইছিল সেইটোও যে তথ্যৰ ওপৰত প্ৰতিষ্ঠিত নহয় সেইটো আজি নিযুক্তি বিতৰণে আকৌ এবাৰ প্ৰমাণ কৰিছে। নিযুক্তি পত্ৰ প্ৰদান কৰি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বকৰ্মাই চৰকাৰী কৰ্মচাৰীসকলক সোঁৱৰাই দিয়ে চৰকাৰৰ জন্ম নিয়ন্ত্ৰক আঁচনিৰ লক্ষ্য আৰু উদ্দেশ্য। চৰকাৰী কৰ্মচাৰীসকলে 2টাতকৈ বেছি সন্তান জন্ম দিব নোৱাৰিব। এইটো কি হ'ব, 3টা হোৱাৰ লগে লগে আমাক চাকৰিৰ পৰা আমাক ডিছমিছ কৰি দিব। এইটো হৈছে চৰকাৰৰ আইন, এইটো কোনো ইয়াত আৰু এইটো উপদেশ পৰামৰ্শ নহয়, এইটো আইন ইতিমধ্যে বিধানসভাত পাছ হৈ গৈছে, অকণমান ৰুলৰ কাম বাকী আছে। আনহাতে অনুসূচিত জাতি জনজাতিৰ ভুৱা প্ৰমাণ পত্ৰৰে চিকিৎসা পাঠ্যক্ৰমত নামভৰ্তি কৰিব বিচৰা বুলি উঠা অভিযোগ সন্দৰ্ভতো মন্তব্য কৰে ডক্টৰ হিমন্ত বিশ্বকৰ্মাই। লিষ্ট বাহিৰ হোৱাৰ পিছত যিবিলাকে ভাবে বা কাৰোবাৰ যদি ওলায় যে এই মানুহজন সেই কাষ্টৰ নহয় তেতিয়া আমি সেইটো উইথহেল কৰোঁ। এইবাৰো যদি কাৰোবাৰ হাতত কোনোবাই ভাবে যে এইজন ST নহয়, এইজন SC নহয়, তেওঁ ভুৱা প্ৰমাণ পত্ৰ লৈ আহিছে, আমাৰ DME অফিচত নামটো দিলেই আমি লগে লগে সেইটো উইথহেল কৰি দিম আৰু জিলা উপায়ুক্তসকললৈকে আমি ৰিভেৰিফিকেশ্যনৰ কাৰণে প্ৰেৰণ কৰিম। কেমেৰা পাৰ্চন হিৰণ্য ডেকাৰ সৈতে গৌৰৱ জ্যোতি নেওগ, নিউজ লাইভ।